যোৱা নিশা অহা পলংকাৰী বানে আচলতে ধেমাজি এটা বৃহত্তৰ অঞ্চল তছনছ কৰি থৈ গ'ল। ৰায় নদী যি ভয়ংকৰ বান আহিছিল, এই বানৰ ফলত এনেদৰে এতিয়া মৈধল পঞ্চায়তৰ অন্তৰ্গত লক্ষীপথাৰ কৈবৰ্ত গাঁৱৰ এই অঞ্চলসমূহ আচলতে বানৰ কবলত পৰা দেখিবলৈ পাইছে। মোৰ অতিথ্য আছে পৰিৱেশ দাস। এনেদৰে লক্ষীপথাৰ চাৰিআলিৰ পৰা মৈধল চাৰিআলি যি সংযোগী গড়কাপ্তানি পথছোৱা আছিল, এই পথছোৱা আচলতে এনেদৰে যি পলংকাৰী বান, এই বানে আচলতে বিধ্বস্ত কৰি তুলিছে। এই পথছোৱা আচলতে প্ৰায় চাৰি পাঁচ জেগাত এনেদৰে বিচ্ছিন্ন কৰি পোৱা দেখিবলৈ পাইছে। আৰু এই পথছোৱা যিসমূহ আচলতে লোকে অহা যোৱা কৰি, এই পথছোৱা আচলতে যাতায়াত ইতিমধ্যে বিচ্ছিন্ন হৈ পৰিছে। আৰু মোৰ সতীৰ্থ আছে, এনেদৰে পৰিৱেশ দেখা আছে, আচলতে এনেদৰে যি বাসগৃহসমূহ আছে, এই বাসগৃহসমূহ এনেদৰে ৰায় নদীৰ যি এই কোবাল সোঁত আছে, এই সোঁতৰ পানীৰ তলত পৰা দেখিবলৈ পাইছে। আৰু ইয়াতে কিছু লোক আছে, মই তেখেতলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। আচলতে মোৰ সতীৰ্থৰ পৰিৱেশটো দেখাইছে। মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, কেতিয়াৰ পৰা পানী আহিছে আপোনালোকৰ এনেদৰে? ৰাতি 12 বজাৰ পৰা আহিছে পানী আমাৰ। কোন নদীৰ পানী আছে এখন? কোন নদী পানী জানো, এতিয়া ময়ো নাজানো ইমান। ন ৰঙা নদী বুলি কৈছে। কেনেকুৱা পৰিৱেশ সৃষ্টি হৈছিলে নিশা? নিশা মানে আমি গৰু গা চব এৰি দিলোঁ আৰু, মানুহকেইটা বাচিছোঁ আৰু। এতিয়া কেনেকুৱা পৰিৱেশ হৈ আছে আপোনালোকৰ ঘৰত? এতিয়া একদম ডুবি হৈ পিনে মানুহ ঘৰ দুৱাৰ চোতালত চব বুঢ়ি আছে, অৱস্থা নাই, মানে পানী খাবলৈ বাল্টিঙো নাই। প্ৰশাসনৰ লোক আহিছে? নাই, এতিয়ালৈকে কোনো অহা নাই। সেইফালে কেইটামান আহিলে, ফিটালৈ জুখিলে, মই কৈছোঁ ৰিলিফৰ চাউল নালাগে, আমাক ৰাস্তাটো লাগে, আমাক সুবিধা কৰি দিয়ে। 1 কেজি চাউল দিব, আমাক পাল মাৰিব, দালি 1 কেজি দিব, পাল মাৰিব, সেনেকৈ নালাগে, আমাক ৰাস্তাটো লাগে, আমাক ৰাস্তাটো লাগে। চৰকাৰক আমি হাতে বহি ধৰিছোঁ, আৰু চৰকাৰক মোদী চৰকাৰকো কৈছোঁ আমি ৰাস্তাটো লাগে। কিমান ঘৰ মানুহ এতিয়া পানীৰ তলত আছে? বহুত আছে, ক'বলৈ হিচাপ দিব নোৱাৰিম। গোটেই গাঁওখন, কিমানখন গাঁও এতিয়া আমাৰ ইয়াত 150-200 গাঁও মানুহ আছে। হয়, নিশ্চিতভাৱে যোৱাকালি যি পলংকাৰী বান আহিছিলে, বানে আচলতে এই অঞ্চলসমূহ আচলতে যি তছনছ কৰি থৈ গৈছিল। আৰু যিসমূহ আচলতে বাসগৃহ আছে, বাসগৃহসমূহ এতিয়া সম্পূৰ্ণভাৱে পানীৰ তলত দেখিবলৈ পোৱা গৈছে। আৰু এগৰাকী আইতা আছে, মই আইতা চলিছোঁ। কেনেধৰণে, কেনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছিল কালি? কেনেকুৱা পৰিৱেশ মানে হেৰি, আৰু পানী দুনিৰ পৰা আৰু গৰু গাই মানুহ বাচিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ। কেলে মানে হেৰি নহয়, সৰু সৰু ল'ৰা ছোৱালী আছে, গৰু এতিয়া উপায় নাই, গৰু পঘা ছিঙি দিছে, হুলস্থুল কৰিছে মানুহবিলাকে, পানী আহিছে, ৰাস্তা ছিগিছে, ফিচাৰী বুৰিছে, ঘৰৰ ভিতৰত মানুহৰ পানী সোমাইছে, মানুহ কেনেকুৱা হ'ব লাগিব আৰু। বস্তু কৌ বস্তু ক'ত সোমাইছে এতিয়াও বিচাৰিয়ে পোৱা নাই কিছুমান বস্তু আমাৰ। খোৱা পানীটো আমাক কালি টেপৰ পানী দিছিলেহে, সেই বাল্টিং থওঁতে বাল্টিঙে চাল্টিঙে উটুৱাই লৈ গৈছিলোঁ। সমস্যা হৈছে আৰু আমাৰ গৰু গাইবিলাক এতিয়া আলিতে বান্ধি থৈছে, ইয়াত তিতি আছে বৰষুণত। হয়, ধন্যবাদ। নিশ্চিতভাৱে যোৱাকালি যি নিশা যি প্ৰবল বান আহিছিলে, বানৰ ফলত আচলতে এই অঞ্চলসমূহৰ আচলতে তছনছ কৰি থৈ গ'ল। আৰু এনেদৰে এতিয়া বন্যাত্ৰীসকলে আচলতে হাহাকাৰময় পৰিৱেশ দেখিবলৈ পোৱা গৈছে।